এইকাৰণে আমি মই তেখেতলোকলৈকো অশেষ ধন্যবাদ জানিছোঁ, বাচিছোঁ আৰু তেখেতলোকৰ ভৱিষ্যত দীক্ষায়ু হওক গাঁৱত। প্ৰকৃততে আমি আসাম ডন বস্কো ইউনিভাৰ্চিটিৰ পৰা আহিছোঁ। আমি হৈছোঁ ডন বস্কো ইউনিভাৰ্চিটিৰ স্নাতকোত্তৰ তৃতীয় ষাণমাসিকৰ ছাত্ৰ ছাত্ৰীসকল আৰু আমি তৃতীয় ষাণমাসিকৰ আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টৰ হয়। আৰু আমাৰ মানে ডন বস্কো ইউনিভাৰ্চিটিখনে এনেকুৱা এটা প্ৰগ্ৰেম হাতত লৈছে, ছাৰ্ভিচ লাৰ্ণিং, যাৰ জৰিয়তে আমি অকল নিজৰ নহয় আমি কমিউনিটিৰ কাৰণে কিছুমান কাম কৰিব পাৰোঁ, যাতে আমাৰ নিজৰ লাভ হোৱাৰ লগতে আমাৰ কমিউনিটিৰ লাভ হওক। আৰু যিহেতু এতিয়া কৰোণা এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈ আছে, তেনেকুৱা ক্ষেত্ৰত আমি সকলোৱে জানিব লাগে যে কৰোণাৰ কাৰণে আমি নিজকে কেনেকৈ আমি প্ৰতিষেধক ল'ব পাৰোঁ আৰু কেনেকৈ আমি সমাজখনকো আমি সহায় কৰিব পাৰোঁ, যাতে বহুত লোক আছে যেনেকৈ মই আসাম ডন বস্কো ইউনিভাৰ্চিটি পঢ়ি আছোঁ।